মমতাজে নিজেই তাজমহল দেখিবলৈ নাপালে যোগাযোগ বিচ্ছিন্ন হ'ব পাৰে কিন্তু ভালপোৱা বিচ্ছিন্ন হ'বলৈ নিদিব কাৰণ ভালপোৱা বিচ্ছিন্ন হ'লে যোগাযোগ আৰু কোনোদিন নহ'ব জীৱনৰ বা ৰাস্তাত অকলে খোজ কঢ়াটো কঠিন কাম নহয় কিন্তু কাৰোবাৰ হাতত ধৰি বহু দূৰ আগুৱাই যোৱাৰ পিছত সেই স্থানৰ পৰা অকলে উভতি অহা খুবেই কঠিন যদি কাৰোবাক সঁচাই ভাল পায় তেনেহ'লে তেওঁক মুক্ত কৰি দিয়ক তেওঁ যদি ঘূৰি আহে তেন্তে তেওঁ আপোনাৰ আৰু যদি আপোন ঘূৰি নাহে তেন্তে তেওঁ কেতিয়াও আপোনাৰ নাছিল নিজৰ স্বাৰ্থৰ কাৰণে আনে সজা সপোন নাভাঙিব কাৰণ স্বাৰ্থ শেষ হ'লে আপুনি হয়তো আঁতৰি যাব কিন্তু আনজনে নিজৰ সপোনবোৰক আৰু দ্বিতীয়বাৰ সেইদৰে সজাব নোৱাৰিব পুৰণি হ'লেও গছ নাকাটিব ফল দিব নোৱাৰিলেও ছাঁ দিব একেদৰে পিতৃ মাতৃ বৃদ্ধ হ'লেও অৱহেলা নকৰিব টকা পইচা দিব নোৱাৰিলেও আশীৰ্বাদ সদায় দিব শিয়াল বহু বেছি চালাক বুলি জনাৰ পিছতো মানুহে কুকুৰ পোহে কাৰণ সংগী হিচাপে চা চলাতকৈ বিশ্বাসতাৰে বেছি প্ৰয়োজন অকলে থাকিবলৈ মানুহে ভয় নকৰে বহুত বেছি ভাল পোৱাৰ পিছত অকলশৰীয়া হয় বুলিহে মানুহে ভয় কৰে কেনে আজক নহয়নে টকাৰে ভালপোৱা কিনিব নোৱাৰি অচল টকাৰ অভাৱৰ কাৰণেই ভাল পোৱা পায়ো ধৰি ৰাখিব নোৱাৰি মাটিৰে তৈয়াৰ হোৱা মানুহবোৰ কাগজৰে তৈয়াৰ হোৱা টকাত বিক্ৰী হৈ যায় মানুহে চৰিত্ৰৰ কথা যিমানেই নকওঁক সকলো মিছা কাৰণ মানুহে আজিও সুন্দৰ চৰিত্ৰতকৈ সুন্দৰ চেহেৰাহে বেছি গুৰুত্ব দিয়ে ফটা কাপোৰ পিন্ধা ল'ৰাটোৱেও ভালপোৱা আশা কৰে বেছিকৈ দেখিবলৈ বেয়া ছোৱালীজনীও এজন কাষত মানুহক পোৱাৰ ইচ্ছা কৰে কাৰণ মন সকলোৰে আছে কিন্তু যোগ্যতা আৰু সৌন্দৰ্য বিচৰাত সেই মন বুজাবৰ ক্ষমতা সকলোৰে নাই পানী অবিহনে যিদৰে মাছ দুৰ্বল ফুল অবিহনে যিদৰে বাগিচা দুৰ্বল চন্দ্ৰ অবিহনে যিদৰে আকাশ দুৰ্বল সূৰ্যৰ অবিহনে যিদৰে দিন দুৰ্বল ঠিক সেইদৰে বিশ্বাস অবিহনে সম্পৰ্কও দুৰ্বল পাহৰিব নোৱাৰি স্মৃতি বাধা দি ৰাখিব নোৱাৰি সময় জানিব নোৱাৰি ভৱিষ্যত চিনিব নোৱাৰি মানুহ কিনিব নোৱাৰি মন আৰু ঘূৰাই পাব নোৱাৰি অতীত বয়স নহয় হিচাপ কৰে যদি অভিজ্ঞতা হিচাপ কৰক কাৰণ অভিজ্ঞতা পাহাৰৰ যাৰ যিমান বেছি উচ্চ জীৱন যুদ্ধত তেওঁ সিমান বেছি দক্ষ কোনোবাই দেখি শিকে কোনোবাই ঠেকি শিকে আৰু যি একোৱেই শিকিব নোৱাৰে তেওঁৱেই চিৰকাল দুখত থাকে কাৰোবাক কথাই যদি আপোনাক মনত আঘাত দিয়ে তেন্তে এই কথা মনত ৰাখক যদি সেইজন আপোনাৰ বাবে জৰুৰী তেন্তে তেওঁ সেই কথাটো পাহৰি যাওক আৰু যদি সেই কথাটো জৰুৰী তেন্তে সেই মানুহজনক পাহৰি যাওক যিজন ব্যক্তিত্ব বজাই ৰাখি ভাল পাওঁ প্ৰিয় মানুহজনৰ ওচৰত নিজৰ ভাল পোৱাৰ বাৰে বাৰে প্ৰমাণ কৰিবলৈ গৈ নিজৰ ওপৰতেই বাৰে বাৰে যাতে সৰু হ'বলগীয়া নহয় সেই সদায় মনত ৰাখিব অতিৰিক্ত ভালপোৱা হৈছে পৃথিৱীৰ সকলোতকৈ ডাঙৰ অপৰাধ যাৰ শক্তি শান্তি আপোনাক আপোনাৰ একেবাৰে প্ৰিয়জনেই দিব এইটো এনে এটা শান্তি য'ত প্ৰতিদিনে মৃত্যুৰ যন্ত্ৰণা সহ্য কৰিব লাগিব কিন্তু ইচ্ছা কৰিও মৰিব নোৱাৰিব প্ৰতিজন মানুহে অভিনয় কৰে কোনোবাই নিজকে ভাল ভালে ৰখাৰ বাবে কোনোবাই আনক ভালে ৰখাৰ বাবে অভিনয় কৰে মানুহৰ দৰে কোনোবাই কোনো বস্তুৱেই এই পৃথিৱীত ইমান দ্ৰুতগতিত সলনি হৈ নাযায় তেজপ্ৰিয়াই ৰং সদায় সলাই বাচিবৰ বাবে মানুহে ৰং সলাই নিজৰ স্বাৰ্থৰ বাবে আপুনি অযোগ্য বুলি জানি যি আপোনাক ভাল পোৱা নাছিল আপুনি যোগ্য হোৱাৰ পিছত আপোনাক ভাল পোৱাৰ তেওঁৰ কোনো অধিকাৰ নাই কাৰোবাক কষ্ট দি কোনেও ভালে থাকিব নোৱাৰে কাৰণ সেই কষ্ট দিন ঘূৰি সেইজনৰ কাষলৈ উভতি আহিবই জীৱন যেতিয়াই সুন্দৰ হৈ পৰিব তেতিয়া আপুনি সকলো মায়ামুখ ত্যাগ কৰি এটা অনিশ্চিত ভৱিষ্যত আঁকোৱালি ল'ব পাৰিব এটা ল'ৰাই প্ৰেমিকাক পোৱাৰ বাবে নিজৰ পৰিয়ালক ভাল অৱস্থালৈ নিয়াৰ বাবে যেতিয়া অক সকলো দুখ কষ্ট ভাগৰ একেকাৰ একেলগে থৈ নিজৰ কেৰিয়াৰ বেছি সময় দিয়ে তেতিয়া তাক প্ৰেমিকাই কয় যে তুমি মোক সময় নিদিয়া কেয়াৰ নোলোৱা আৰু যেতিয়া সেই ল'ৰাটোৱে নিজৰ কেৰিয়াৰ কথা বাদ দি প্ৰেমিকাক সময় দিয়ে সম্পৰ্কটো আগুৱাই নিয়াৰ চেষ্টা কৰে তেতিয়া প্ৰেমিকাই কয় তুমিতো কেৰিয়াই গঢ়িব নোৱাৰিলা তাৰপিছত যেতিয়া সি বহু বেছি সলনি হৈ যায় তেতিয়া মানুহে কয় ল'ৰাটো বহুত বেছি বেয়া হৈ গ'ল নিচা কৰা আৰম্ভ কৰিলে কাৰো কথা নুশুনে বহুত অভদ্ৰ হৈ গ'ল ল'ৰাটোৱে বেয়া হ'ল ল'ৰাটোৱে অভদ্ৰ হ'ল সেইটো সকলোৱে দেখিলে কিন্তু সি কিয় বেয়া হ'ল কিয় অভদ্ৰ হ'ল সেই কাৰণটো জনাৰ কোনেও কেতিয়াও চেষ্টা নকৰে এজন ভদ্ৰ ল'ৰা দেখিলে এজনী ছোৱালী মনত কেতিয়াও প্ৰেম নাজাগে জাগে কেৱল সহানুভূতি যি স্থানত জীয়াই থকাটোৱেই কঠিন সেই স্থানত নথকাটোৱেই বুদ্ধিমানৰ কাম কাৰোবাক অৱহেলা কৰিলে কিমান বেছি কষ্ট হয় সেই কথা আপুনি সেইদিনা ভালদৰে বুজিব যিদিনা আপোনাকো কোনোবাই চূড়ান্তভাৱে অৱহেলা কৰিব জীৱনত যি এবাৰ ঠগ খাইছে তেওঁৰ পক্ষে দ্বিতীয়বাৰ আৰু কাৰোবাক বিশ্বাস কৰাটো বৰ কঠিন অধিকাংশ ছোৱালীয়ে পুৰুষক ভাল নাপায় ভাল পাই যদি পুৰুষৰ সামৰ্থক সাফল্য আৰু অৰ্থক ভাল পায় আপোনাৰ যদি ইনকম ঠিকেই থাকে তেন্তে এই পৃথিৱীত ভালপোৱা আৰু কেয়াৰ লোৱা মানুহৰ আপোনাৰ কেতিয়াও অভাৱ নহয় প্ৰকৃত পুৰুষে ৰাজকন্যা নিবিচাৰে প্ৰকৃত পুৰুষে যাক ভাল পায় তেওঁৱেই ৰাণীৰ দৰে ৰাখে শূন্য পকেটটো যি নাৰীৰ কাষত থাকে সাফল্যৰ পিছত সেই নাৰীয়ে পত্নী হোৱাৰ যোগ্যতা থাকে অপ্ৰয়োজনীয় কথাবোৰ যি মন দি শুনে প্ৰিয়জনৰ স্থান তেওঁকেই দিব লাগে চাৰ্চ লিষ্টৰ প্ৰথমে থকা মানুহজনেই এদিন ব্লক লিষ্টত সোমাই গ'ল পৰে সম্পৰ্ক যাৰ সৈতে প্ৰথমে ৰাতি সাৰে থাকি কথা পতা হয় সময়ৰ লগে লগে ৰাতি সাৰে থকাৰ হ'লেও সেই মানুহজন হেৰাই যায় যি ভুল দেখি আঁতৰি যায় তেওঁ কেৱল ভালে থাকিবলৈ আহে আৰু যি ভুল শুধৰাই কাষত থাকে তেওঁ সঁচা অৰ্থত ভাল পায় যি সঁচাই ভাল পায় তেওঁ ভুলবোৰ দেখিলে এৰি নাযায় বৰং ভুলবোৰ শুধৰাই দিয়ে নাইবা সেই ভুলৰ মাজতেই আগবাঢ়ি যায় যি চকুত প্ৰত্যত সৌন্দৰ্যৰ দৃষ্টিপাত হয় সেই চকুত ভাল পোৱাৰ নহয় উপভোগ থাকে অবৰীত বাই বুলি কোৱাৰ পিছতো মোবাইলত ফোনটোৰ ফালে চাই ৰিপ্লাই পোৱাৰ আশা কৰাটোৱেই হৈছে ভালপোৱা যি ভালপোৱাত হেৰুৱাৰ ভয় থাকে আৰু সেই কথা ভাবি দুয়োজনে কান্দে সেই ভালপোৱাই হৈছে প্ৰকৃত ভালপোৱা প্ৰথম দেখাত কেতিয়াও ভালপোৱা নহয় যি হয় সেয়া কেৱল ভাল লগা আৰু সেই ভাল লগাখিনিক অনুভৱ কৰি থাকিলেই সৃষ্টি হয় ভাল পোৱা বেছি ঘনিষ্ঠতাই বহুত সময়ত কাষৰ মানুহবোৰক দূৰ কৰি দিয়ে ঘনিষ্ঠ নোহোৱাকৈ থাকিব পাৰিলেহে বোধই সম্পৰ্কবোৰ মধুৰ হৈ থাকে কাৰো ওচৰত নিজৰ সুখ বা দুখ কেতিয়াও প্ৰকাশ নকৰিব কাৰণ আপোনাৰ সুখ দেখিলে হয়তো তেওঁ হিংসা কৰিব পাৰে আৰু দুখৰ সুযোগ গ্ৰহণ কৰিব পাৰে কাৰো ওচৰত অপ্ৰয়োজনীয়ত নিজকে প্ৰমাণ কৰা কোনো প্ৰয়োজন নাই বৰং কোনোবাই যদি আপোনাক বেয়া বুলি কৈ সুখী হ'ব পাৰে তেন্তে তেওঁক সন্তুষ্ট থাকিবলৈ দিয়ক সকলো সময়তে ছোৱালীৰ বাবে চৰকাৰী চাকৰি কৰা পাত্ৰ নিবিচাৰিব তাৰ সলনি সৰুৰে পৰা ছোৱালীজনীক ভালকৈ পঢ়ুৱাই চৰকাৰী চাকৰি পোৱাৰ বাবেহে উচ্চিত কৰক অহংকাৰী মানুহবোৰ যেনেকুৱাই নহওক কেতিয়াও সুন্দৰ হ'ব নোৱাৰে খোলা মনৰ মানুহবোৰেই এদিন পৃথিৱীত সকলোতকৈ বেছি সুন্দৰ জীৱনত ভালে থাকিবলৈ হ'লে প্ৰচুৰ পৰিমাণত টকা থকাতকৈ বহু বেছি প্ৰয়োজন শান্তি থকাতো আৰু যাৰ জীৱনত যিমান বেছি শান্তি তেওঁ সিমান বেছি ধনী সুযোগ পালে যি আঁতৰি যায় তেওঁ আপোনাৰ কাষলৈ কেৱল সুযোগ ল'বলৈকেহে আহে আৰু যি হাজাৰটা সুযোগ পোৱাৰ পায়ো থাকি যায় তেওঁ কেতিয়াও আপোনাৰ ওচৰলৈ সুযোগৰ বাবে নাহে তেওঁক ধৰি ৰাখিব যি আনৰ ভাল হোৱাতো কামনা কৰে তেওঁ সদায় ক্ষতি হয় ডকাইতে যিদৰে দৰিদ্ৰৰ ঘৰত ডকাইতি কৰিব নিবিচাৰে ঠিক সেইদৰে ছৈতানেও ভাল মানুহক এৰি বেয়া মানুহক ক্ষতি নকৰে যিমানেই মিল নাথাকক লাগে ভুল বুজাবুজি হ'বই যিমানেই ভুল বুজাবুজি নহওক খাপ খাই চলিব লাগিবই সেইজনক ভাল পাওঁ যি আপোনাৰ দুৰ্বলতা ক'ত আহে আছে জনাৰ পিছতো সেই দুৰ্বলতাৰ কেতিয়াও সুযোগ নলয় জীৱনৰ প্ৰতিটো সম্পৰ্ক তলা চাবিৰ দৰে হোৱা উচিত এটা আনটো পৰিপূৰক জীৱনত এজন সুন্দৰ মানুহতকৈ এজন দায়িত্ববান মানুহে বেছি প্ৰয়োজন এদিন নিশ্বাসেও আমাৰ দেহৰ সৈতে বেইমানি কৰিব সেইদিনা মৃত্যু হ'ব এটা সৰু গল্প আৰু জীয়াই থকাটো হ'ব এখন উপন্যাস কোনো দিন নিজৰ প্ৰিয় মানুহজনক জীৱনৰ পৰা দূৰ কৰি নেপেলাব এটা কথা মনত ৰাখিব সকলো কিন্তু আপোনাৰ ঘূৰি নাহে জীৱনে কেতিয়াও ছেকেণ্ডত ছেকেণ্ডত চাঞ্চ নিদিয়ে সেইবাবে আপুনি সকলো সময়তে কিবা এটা কৰাৰ আগত দুবাৰ ভবা উচিত পৰিস্থিতি আৰু সময় যিমানেই বেছি জটিল হ'ব সিমানেই আপুনি মানুহক চিনিবলৈ শিকিব জীৱনত শেষ পৰ্যন্ত সেইজনকেই সেইজনেই থাকি যাব সৃষ্টিকতাই যাৰ বাবে আপোনাক স্বজন কৰিছে ঋতু সুন্দৰভাৱে সলনি হৈ যায় ছাঁ দিয়া গছজোপায়ো এদিন শুকাই যায় ধৈৰ্য এদিন হেৰাই যায় ঠিক কিন্তু আনৰ সৃষ্টিকতা কিন্তু আমাৰ সৃষ্টিকৰ্তা পচণ্ড ধৈৰ্যশীল সৃষ্টিকৰ্তাই আহি সৃষ্টিকৰ্তাই জহি খহি যোৱা শুকান গছজোপা ভাল ডালৰ পৰাই আকৌ সেউজীয়া পাত তৈয়াৰ কৰে সেইবাবে সৃষ্টিকৰ্তাৰ ওপৰত বিশ্বাস ৰাখক আপোনাৰ সময়ো সলনি হ'ব সকলো কষ্ট সৃষ্টিকৰ্তাই এদিন দূৰ কৰিব ভিডিঅ'টো যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব ক'ৰ পৰা কৰিছে তেতিয়া মই সকলোখিনি আপোনালোকৰ পৰা গম পাম ধন্যবাদ নতুন এ টিভি